প্ৰতিবাদত উত্তাল লক্ষীমপুৰৰ বঙালমৰা পথ অৱৰোধ কৰি প্ৰতিবাদ আমচুৰ লালুক বিহপুৰীয়া সংযোগী ৰাজ্যিক গৰকপ্তানী পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে আমচুৱে সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহৰ ৰাস্তা ঘাটসমূহ উন্নয়নৰ দাবীত সহ আমচু কৰ্মী ওলাই আহিল ৰাজপথলৈ বছৰ বছৰ ধৰি অঞ্চলটোৰ ৰাস্তা ঘাট মেৰামতি নকৰাৰ বাবেই প্ৰতিবাদমুখৰ হৈ পৰিল আমচু অতি শীঘ্ৰে ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰাৰ দাবী জনালে প্ৰতিবাদকাৰীয়ে স্থানীয় বিধায়ক ভৰত নৰহৰ বিৰুদ্ধেও ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰী আমচুৱে শীঘ্ৰে পথ মেৰামতি নকৰিলে আন্দোলন তীব্ৰতৰ কৰি তোলা হ'ব বুলি হুংকাৰ দিছে আমচুৱে লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰতিবাদত উত্তাল লখিমপুৰৰ বঙালমৰা পথ অৱৰোধ কৰি প্ৰতিবাদ আমচুৰ লালুক বিহপুৰীয়া সংযোগী ৰাজ্যিক গৰকপ্তানী পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে আমচুৱে সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহৰ ৰাস্তা ঘাটসমূহ উন্নয়নৰ দাবীত সহ আমচু কৰ্মী ওলাই আহিল ৰাজপথলৈ বছৰ বছৰ ধৰি অঞ্চলটোৰ ৰাস্তা ঘাট মেৰামতি নকৰাৰ বাবেই প্ৰতিবাদমুখৰ হৈ পৰিল আমচু অতি শীঘ্ৰে ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰাৰ দাবী জনালে প্ৰতিবাদকাৰীয়ে স্থানীয় বিধায়ক ভৰত নৰহৰ বিৰুদ্ধেও ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰী আমচুৱে শীঘ্ৰেই পথ মেৰামতি নকৰিলে আন্দোলন তীব্ৰতৰ কৰি তোলা হ'ব বুলি হুংকাৰ দিছে আমচুৱে লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট